তার কথাৰ পৰা উমান পাইছো সি বুৱাৰীৰ ওচৰলৈ সৰু হবলৈ নাযায়। এদিন নহলে বুৱাৰীৰ ঘৰলৈ ময়ে এপাক যাওঁ নেকি? আজি মোৰ বাহিৰত এটা জৰুৰী কাম আছে, গতিকে অফিচলৈ তোমাক বিকিয়ে লৈ যাব, হ'বতো? তই এবাৰ আমাৰ ঘৰৰ পৰা খবৰ এটা লৈ আহ নেকি, ঘৰৰ পৰিস্থিতি বা কেনেকুৱা হৈ আছে একো গমেই নাপাওঁ নেকি। বান্ধোন আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8 বজাত আৰু 11 বজাত।